分的。এটা বহুত দুখৰ খবৰ। আজি আমাৰ গাঁৱতে এজন বাপিকী বয়সীয়াল এজন দাদা হয় আৰু, মানে গাঁও বুঢ়া আছিল তেখেত, এতিয়া তেখেতৰ লৰাই কৰে গাঁও বুঢ়া। নদী পাৰত গা ধুই থাকোঁতে মানে নদী পাৰ হ'ব বিচাৰিছিল আৰু, নদী পাৰ হ'ব খোজোঁতেই আপ ডাউন কৰি কেনে নদীত পৰি কেনে তেখেত এঘণ্টা ধৰি বিচাৰিয়ে আছে। অঁ সেইটো চাইডে আহি আছিল। বহা কিমান দ এডোখৰ নামিয়ে কি ডিঙি পাইছে, ইমান দ হৈ আছে পানী, তাত গা ধুবলৈ মানুহ এতিয়া গায়ব হৈ গ'ল আৰু। অঁ মাজৰ পৰা ন, মাজতে যতপত খাই গ'ল এই সেনেকুৱা পৰা ন, গাঁও বুঢ়া আছিলে মানে। অঁ এতিয়া গাঁও বুঢ়া পুতেকে গাঁও বুঢ়া কৰে, এতিয়া মানুহজন এনেই গাঁও বুঢ়া আছিল। এইফালে ভেটা দি দিছে, এতিয়া ভেটা দি দিলে তাৰমানে মানুহজন যাব পাৰ হ'ব নোৱাৰাকে, মানুহ কা কেতিয়া কি হয় কোনে জানে। তাহানো ডাঙৰটো পুতেক আছে, সেই ধৰি পতাখিনি আছে, তাৰ লগতে তাৰ বগী এটা আছে, সেইখিনিতে ছটামান মানুহ আছে। মানে ইপাৰ সিপাৰ একো হ'ব নোৱাৰিলো, তই চকু আগতে মানে ডুব মাৰি পেলাই চাইছি মানে। মানুহ বহুত বগা হৈ আছে, এতিয়া মানুহজনক গাঁ মানুহে বিচাৰি আছে। এঘণ্টা হৈ গ'ল, বাৰটাতে 65 মান হ'ব বয়স, 12 বজাত ঘটনাটো হৈ গ'ল। এয়া খালী গাই থকা মানুহজন হৈছে তেখেতৰ ডাঙৰ ল'ৰা, তাৰমানে আজি তাৰমানে দুটা জীৱ গ'ল আৰু, সাতমহীয়া কেঁচুৱা, তিনিয়েক আৰু ককায়েক। ধৰি লৈছি দেখা নাই, ইয়াত পানী ইয়াৰ দেখিছো দেখা নাই। তাৰমানে ইয়াত ধৰত মানে হেৰি ওলাই আহিব, মাটি খহি গৈছে। পাই গ'ল পাই গ'ল, এ পাই গ'ল,
মানুহটো জঠঙা পৰি গ'ল ন, সি লৈয়ে আহিছে সেইকাৰণে বুলি মাত দিছে ন, লৈ ভাল আকৌ তহঁত দুটাই আকৌ নামটো হ'ল, নামি পেলাই ভাল কৰিলি ফাইনেলি মানুহজন বিচাৰি পালে 3:23 3 ঘণ্টাৰ মূৰত বিচাৰি পালে এজন মাছ বেপাৰীয়ে, সেই পানীত নামি আছে, সিয়ে বিচাৰি পালে উঠাই লৈ কিনে এইজনে এইজনে হ'ল আচল মানুহজন পানীত বিচাৰি পোৱা মাটিত পৰি আছিল, মাটিত পৰি আছিল কোনে নে উপঙি আছিল পূবা পশ্চিমাকে পূবা পশ্চিম ওপৰ উঠি আছে, এই থিয় হৈ আছিল না পৰি আছে শুই আছে মানুহজন পুৰা জঠ হৈ গ'ল দাঙিয়ে আছে ভৰোৱা নাই দাঙিয়ে সারা মানুষ